খাই খুব বেয়া লাগে যে তেখেতে শিল্পী বুলি নহয় এজনী ছোৱালীক ইমানখিনি কষ্ট দিয়াৰ তেখেতৰ ৰাইট নাই প্ৰথম কথা, কাৰণ ময়ো এখন ঘৰেই আহিছোঁ, মোৰো কষ্ট আছে, শাৰীৰিক কষ্ট মানসিক কষ্ট সেইটো আছেই, গতিকে তেখেতৰ সেইখিনি ক্ষেত্ৰত তেখেতৰ কোনো ৰাইট নাই এজনী ছোৱালীক তেনেকৈ শিল্পী এজনক পেমেণ্ট দিম বুলি ৰখাই বহাই পেলাই তেখেতে নিজে পেণ্ডেলত আড্ডা পিটি আছে। গতিকে মই অহা কাইলৈ যি ব্যৱস্থা ল'ব লাগে তেখেতৰ বিৰুদ্ধে ল'ম আৰু আপোনালোকে যাতে তেওঁ মোক ভুল নুবুজে। নমস্কাৰ বন্ধু বান্ধৱীসকল, ভ্ৰাম্যমান জগতৰ বাবে আকৌ এটা দুঃখবৰ, আকৌ এটা নিৰাশাৰ খবৰ আহি পৰিছে। সেইটো হ'ল অভিনন্দন থিয়েটাৰৰ পৰা প্ৰিয়ম পল্লৱীয়ে তেওঁৰ সকলো সম্পৰ্ক ত্যাগ কৰিছে। অভিনন্দন থিয়েটাৰত তেওঁ যি অভিনয় কৰিছিলে এতিয়াৰ পৰা আৰু তেওঁক অভিনন্দন থিয়েটাৰত দেখা পোৱা নাযাব আৰু তেওঁ অভিনন্দন থিয়েটাৰৰ পৰা একেবাৰে বাহিৰ ওলাই যাব। তেওঁ ইতিমধ্যে জনাইছে যে তেওঁ প্ৰতাৰণাৰ সন্মুখীন হৈছে, তেওঁ বহুবাৰ এনেকৈ প্ৰতাৰণাৰ সন্মুখীন হৈ অৱশেষত তেওঁ থিয়েটাৰ এৰিবলৈ বাধ্য হ'ল আৰু তেওঁৰ মুখেৰে গোটেইখিনি শুনো আহক তেওঁ কি কৈছিল, কেনেকৈ তেওঁ প্ৰতাৰণাৰ সন্মুখীন হৈছিলে, কি কি অসুবিধাৰ সন্মুখীন হৈছিলে প্ৰিয়ম পল্লৱী। আৰু সকলোৱে জানে যে প্ৰিয়ম পল্লৱীৰ অভিনয় কিমান ধুনীয়া, ৰঘুপতিত তেওঁ অভিনয় কৰিছে, লগতে অভিনন্দন থিয়েটাৰৰ প্ৰতিখন নাটকতে তেওঁ সাৱলীলৈ অভিনয় কৰিছিলে আৰু তেওঁৰ মুখেৰে শুনো আহক গোটেইখিনি। মই আছোঁ হয়তো সকলোৱে জ্ঞাতই যে মই এইবছৰ আমাৰ অভিনন্দন থিয়েটাৰ চুক্তিবদ্ধ হৈছোঁ। আমাৰ জীৱনৰ কি কি চলিছে সিহঁতো সেই ৰাইজে নেজানিব পাৰে, গতিকে বহুতখিনি কষ্টৰ মাজে এই যাত্ৰাটি কৰা হয়। এবছৰ এটা ত্যাগ কৰি পেলাই নিজৰ ঘৰ সংসাৰখন এৰি পেলাই অহা হয় এখন থিয়েটাৰলৈ, গতিকে বেলেগ ধৰণৰ অভিজ্ঞতা তিতা মিঠা থাকেই। মিঠা খুব কমেই হ'লেই থিয়েটাৰখনত, তিতা অভিজ্ঞতাটো বেছি। বৰপেটা জিলাৰ বাৰাপেটা নামৰ ঠাইডোখৰ আৰু ইয়াত কি হৈছে পৰিস্থিতিটো, মানে আপোনাৰ অনুষ্ঠানবোৰতো ঠিকেই চলি আছে কিন্তু অনুষ্ঠান কৰাৰ বিনিময়ত আমি সকলো জানো পইচাটো লোৱা যায়, কৰ্ম কৰা হয়, প্ৰফেশ্যনটো ভাল পাওঁ কাৰণে কৰি আছো, কিন্তু তাৰ বিনিময় যেতিয়া পোৱা নাযায় সেই তেতিয়া বহুত দুখ লাগে। গতিকে আজি থিয়েটাৰখনৰ হৈ পেলাই একো ক'বলৈ অভিযোগ দিবলৈ নাই, কিন্তু থিয়েটাৰখনৰ যিজন প্ৰযোজক আমাৰ জ্যোতিপ তালুকদাৰ, তেখেতলৈ বহুত ডাঙৰ এটা অভিযোগ দিম বুলিয়ে ক'ম যিহেতু কথাখিনি ক্লিয়াৰলি ক'বলৈ লৈছোঁ। আজি বৰ্তমান এতিয়া বাজিবলৈ ধৰিছে 2টা, মই বৰ্তমান অনুষ্ঠান শেষ কৰি আছোঁ পেণ্ডেলতেই। পেণ্ডেলত থকাৰ কাৰণটো হ'ল আজি প্ৰযোজকজনে মোক তেখেতৰ মোৰ যিটো পেমেণ্ট সেইটো দিবলগীয়া কথা আছে। আজি আজি বুলি নহয়, অৱশ্যে এই থিয়েটাৰখনক মই প্ৰথম প্ৰায় যিটো মোৰ পেমেণ্ট লৈ খেলি মেলি পাই আহিছোঁ, গতিকে বহুদিন ধৈৰ্য ধৰি তেনেকৈ মই এডজাষ্টমেণ্টত কাম কৰি আহিছোঁ আৰু আজি কি হৈছে পৰিস্থিতিটো, মানে তেখেতে মোক কালি মোক আজি এটা পেমেণ্ট দিয়াৰ কথা আছিলে, যিহেতু বহুতখিনি মোৰ পেমেণ্ট পেণ্ডিং হৈ আছে, গতিকে আজি এটা পেমেণ্ট দিয়াৰ কথা আছিলে। গতিকে মই বহুতখিনি সিদ্ধান্ত লৈ পেলাই এই থিয়েটাৰখনত আছোঁ এতিয়ালৈকে, যোনখিনি নহ'লে অকণমান দিগদাৰ হয় সময়মতে, যিহেতু আমি বেমাৰে আজাৰে যিয়ে নহওক আমাৰ পৰিস্থিতি আমি অনুষ্ঠান কৰি থাকিব লাগে, গতিকে কালি কথামতে তেখেতৰ আজি পেমেণ্ট দিয়া কথা। আৰু আজি যেতিয়া অনুষ্ঠান শেষ হ'ল, অনুষ্ঠান শেষ হৈ আমি ইয়াতে পেণ্ডেলতে মই প্ৰায় ৰাতি ভাত খাওঁ বাহিৰত থাকিলে, আৰু ৰাতি ভাত খাই উঠি যেতিয়া মই গ্ৰীণ ৰুমত বহি আছোঁ, তেখেতে কোৱা মতে মোৰ আজি শ্ব' শেষ হোৱাৰ পিছত মোক তেখেতৰ যিটো মোৰ পেমেণ্ট সেইটো তেখেতে দিব। তেখেতৰ একো খবৰ নাই, সম্পাদকৰ একো খবৰ নাই। মই আকৌ প্ৰযোজক জ্যোতিপ তালুকদাৰলৈ ফোন কৰিলোঁ, তেখেতে ক'লে অকণমান সময় ৰখা মই গৈ আছোঁ। তাৰপিছত আৰু আধা ঘণ্টা মই ৰখিলোঁ, নাই বুলিও এটা বাজিব হ'ল এতিয়া, এটা বজাৰলৈ ৰখি আধা ঘণ্টা ৰখাৰ পাছত তেখেতৰ একো ফোন নাই, খবৰ খাতি নাই। তেখেতে পেণ্ডেলতে বহি তেখেতৰ বন্ধুবোৰৰ লগত তেখেতে কথা পাতি আড্ডা পাতি আছে। তেখেতৰ ইমানখিনি তেখেতে জানে যে এজনী ছোৱালী মানুহক পেণ্ডেল এটাত 1:30 বজালৈকে ৰখাই পেলাই তেখেতে এইখিনিও কোৱাটো দৰকাৰ বুলি নাভাবে যে তেখেতৰ পেমেণ্টটো আজি দিব পাৰিম নে নোৱাৰিম, তেখেতৰ কোনো সেই বিষয়ে একো জনোৱা নাই। যেতিয়া মই ফোন কৰি পেলাই সুধিছোঁ যে পেমেণ্টটো কি হ'ব, তেতিয়া কৈছে মই দিব নোৱাৰিম। আৰু এইটো কথা খুব বেয়া লাগে যে তেখেতে শিল্পী বুলি নহয় এজনী ছোৱালীক ইমানখিনি কষ্ট দিয়াৰ তেখেতৰ ৰাইট নাই প্ৰথম কথা, কাৰণ ময়ো এখন ঘৰেই আহিছোঁ, মোৰো কষ্ট আছে, শাৰীৰিক কষ্ট মানসিক কষ্ট সেইটো আছেই। এই থিয়েটাৰখনত থকাৰো মোৰ
হয়তো মই মোক ডিজাৰ্ভ নকৰে বা মই এই থিয়েটাৰখনক ডিজাৰ্ভ নকৰোঁ, গতিকে ময়ো মোৰ কষ্ট কিছুমান অথলে যোৱা যেনে পাওঁ। গতিকে হয়তো মই কালিৰ ভিতৰত খুব ডাঙৰ ডিচিশ্যন এটাই ল'ম। আজিখিনি আপোনাক ডাইৰেক্টলি জনানো কথাটো যে এই ৰাতিখন মোৰ লগত এতিয়া বৰ্তমান কি হৈ আছে। থিয়েটাৰখনৰ শিল্পীসকলক লৈ মোৰ কোনো অভিযোগ নাই, কিন্তু মধুৰই এই যিজন আমাৰ প্ৰযোজক আমাৰ জ্যোতিপদ তালুকদাৰ, তেখেতলৈ মোৰ ইমানখিনি কম যে কালি অহা কাইলৈ ৰাতিপুৱা মোৰ যিটো সিদ্ধান্ত হ'ব তাতে যেন তেখেতে একো আপত্তি নকৰে, কাৰণ আজি যিমানখিনি মই কষ্ট পাইছোঁ গতিকে সেই কষ্টখিনি তেখেতে বুজি নাপালে মই তেখেতক বুজাই দিয়াটো মোৰ দায়িত্ব। আৰু হঠাৎ যেতিয়া এখন থিয়েটাৰৰ পৰা আঁতৰি আহিবলগীয়া হয় বা হৰা এখন থিয়েটাৰ এৰিবলগীয়া হয় কিবা কাৰণত, সেই কাৰণটো স্পষ্টভাৱে জনাই দিয়াটো ভাল ৰাইজক, আৰু তাৰ বাবে প্ৰেছ মিটো দিব লাগে। মই সেইখিনি সকলোখিনি ব্যৱস্থা কৰিম। গতিকে মই অহা কাইলৈ চাগে প্ৰেছ মিট দি পেলাই এই থিয়েটাৰখনৰ পৰা আঁতৰি যাম। তাৰ বাবে সকলোকে মই তাৰ ওচৰত ক্ষমা প্ৰাৰ্থী।